Nothing lasts forever. কোনেও নুশুনে. Nobody listens. Nobody listens. নিজে চাই লোৱা. See for yourself. See for yourself. চোৱা, কি হৈ গ'ল? Look, what happened? Look, what happened? এই বিষয়ে ভাবিবা. Think it over. Think it over. কেতিয়াবা কেতিয়াবা এনেকুৱা হয়. Sometimes it happens. Sometimes it happens. নিজে নিজকে সোধা কিয়? Ask yourself why. Ask yourself why. কোনেও নকলে. No one spoke. No one spoke. আধা মোক দিয়া. Give me half. Give me half. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক.